হেল্ল ফ্ৰেণ্ডছ, বহুত সোনকালে শুই উঠিলোঁ। চাওক, বিচনাতে বহি আছোঁ এতিয়া। চাগে মুচৰিখন এয়া কিনাৰত খুলি থৈ দিছোঁ আৰু কম্বল উৰি আছোঁ। বৰ ঠাণ্ডা লাগি আছে কাৰণ সোনকালে শুই উঠিলোঁ। আৰু চাওক কেইটা বাজিলে এতিয়া, কাৰেক্ট 3টা বাজিছে এতিয়া। চাওক ফ্ৰেণ্ডছ, তো ফ্ৰেণ্ডছ আজি আপোনালোকক মাছৰ দাগ দেখাবলৈ গৈ আছোঁ। আৰু সেই মাছৰ দাগ আপোনাৰ শিৱসাগৰ দিচাংমুখত হয়। তেনেহ'লে বেছি দেৰি নকৰোঁ, আমি সোনকালে ৰেডি হওঁ। পাপা আৰু মই গৈ আছোঁ আৰু আপোনালোকক মাছৰ দাগ দেখুৱাম, কেনেকুৱা ধৰণৰ দাগ হয় মাছৰ। তেনেহ'লে বলক গৈ থাকোঁ এতিয়া, সোনকালে ৰেডি হৈ লওঁ, লেটছ গো। হেল্ল' ফ্ৰেণ্ডছ, তো আমি এতিয়া যাবলৈ ওলালোঁ আৰু বহুত সোনকালে আমি এতিয়া যিহেতু ওলাইছোঁ। 4টামান বাজিছে এতিয়া ৰাতিপুৱা। খুব চাওক আন্ধাৰে হৈ আছে, এতিয়ালৈকে পোহৰে হোৱা নাই। আৰু ফ্ৰেণ্ডছ ছাবস্ক্ৰাইব কৰি দিব আৰু চেনেলটো, আপোনালোকৰ কাৰণে কষ্ট কৰি গৈ আছে বৰ্তমান। তো ছাপোৰ্ট কৰিলে বহুত ভাল লাগিব মনটো মোৰ, আৰু আকৌ আগবাঢ়ি যাবলৈ বহুত মানে সাহস পাম। তেওঁলোকে নিশ্চয় চেনেলটো ছাবস্ক্রাইব কৰিব, লগতে শ্বেয়াৰ কৰিব নাপাহৰিব আৰু ভিডিঅ'টো শেষলৈ চাই থাকিব। তেনেহ'লে আহক বলক। হেল্ল' ফ্ৰেণ্ডছ, তো বৰ্তমান আমি এতিয়া আহি পালোঁ য'ত আপোনাৰ মাছৰ দাগ বহে, দিচাংমুখ। তো অলপমান আপোনাৰ এইফালে ৰাস্তা এটা গৈছে ৰাইট ছাইডে, এইটো ৰাস্তা যোনটো গৈ আছে, গৈ গৈ আপোনাৰ ৰাইট ছাইড টাৰ্ণিং ল'লে সেই দিচাংমুখ ঘাট পায়গৈ। আপোনাৰ ইতালৈ বৰ্তমান অহা নাই, 7টা এনেকুৱা। এতিয়া বৰ্তমান কেইটা বাজিছে মই চাই দিছোঁ বাৰু, 6টা বাজিলেই। আপোনাৰ 6:30, 7টা তেনেকুৱাতে আপোনাৰ ইয়াতে মাছৰ দাগ বহিব। বহুত দূৰ দূৰৰ পৰা মাছ আহিব আৰু কিছুমান আপোনাৰ মানে নদী পাৰ হৈ মাছ, কিছুমান মানে বিশেষকৈ নদী পাৰ হৈ মাছবোৰ আহিব আৰু। ব্ৰহ্মপুত্ৰ নদীখন যিহেতু আছে এইফালে অলপমান আগুৱাই গ'লে, ঠিক আছে। তো আপোনাক দেখুৱাইছোঁ। তো ফ্ৰেণ্ডছ, আপোনাৰ মাছৰ দাগ ইয়াতে বহিব। এই আপোনাৰ যে লিখা আছে দিচাংমুখ মাছৰ বজাৰ, এই ভিতৰতে আপোনাৰ আপোনাৰ ইয়াতে মাছৰ দাগবোৰ হ'ব। তো ফ্ৰেণ্ডছ চাওক, এই মানুহ গোট খালে ফ্ৰেণ্ডছ, আপোনালোকে দেখি আছে বৰ্তমান। তো ভিতৰতে আপোনাৰ ধুনীয়াকৈ মাছৰ দাগবোৰ হ'ব। তেওঁলোকে মাছ, আপোনালোকে মাছ লৈ যাব ন? হয় হয়, তেওঁলোকে মাছ ল'বলৈ আহিছে যিহেতু ইয়াত মাছৰ দাগ হ'ব। ইয়াতে ভৰাব আৰু তেওঁলোকে বেলেগ এখন বজাৰত বিক্ৰী কৰিবলৈ লৈ যাব। জিয়া আছে নেকি মাছ? এই দুটা ঘোটা মারা নম্বর কাটি দিয়ে দাদা মাছ ক'ৰপৰা আহিছে? এইটো বৰালিবোৰ ক'ৰপৰা আহিছে বোলো? ব্ৰহ্মপুত্ৰ হয় ন? ফ্ৰেণ্ডছ, বৰ্তমান মাছৰ দাগ ফেলে হৈ আছে। এক কেজি হুন্দা ক
সোণাত 150 দুইশালে সোণা সোণা 200 10 টকা সোণা 200 10 সোণা 200 10 200 15 20 টকা 220 225 30 টকা 230 230 230 সোণা মোর পকেটতে গোন্ডা 230 250 বিক্রি হলে জিন্দা জিন্দা আছে মজা হুন্দা কুন্দা দুশ হুন্দা দুশ হুন্দা দুশ হুন্দা দুশ হুন্দা 120 হুন্দা 150 হুন্দা 160 হুন্দা 175 175 180 185 185 190 190 190 190 বগীর হুন্দা হুন্দা 100 হুন্দা 100 10 100 10 115 120 হুন্দা 125 হুন্দা 125 হুন্দা 130 হুন্দা 130 হুন্দা 130 হুন্দা 130 দুশ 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 পাঁচ দুশ পাঁচ দুশ পাঁচ দুশ দশ দুশ পনেরো বিশ টকা দুশ বিশ দুশ পঁচিশ ত্রিশ টকা দুশ ত্রিশ দুশ পঁয়ত্রিশ দুশ পঁয়ত্রিশ দুশ পঁয়ত্রিশ দুশ পঁয়ত্রিশ দুশ পঁয়ত্রিশ বু হুন্দা দুশ হুন্দা দুশ হুন্দা দুশ হুন্দা দুশ বিশ পঞ্চাশ টাকা হুন্দা দুশ পঞ্চাশ দুশ আশি দুশ সত্তর দুশ আশি দুশ আশি
মাছ খাই আছিল দেড় কিলো এই নেজত এৰি পোট আছে যে দেড় কিলো দাম ক পাঁচশ পঞ্চাশ ষাঠি পঁষষ্ঠি সত্তর পঁয়সত্তর ছশ ছশ পাঁচ ছশ দশ ছশ পনেরো ছশ পঞ্চাশ ছশ পঁচপন্ন ষাঠি পঁষষ্ঠি সাতশ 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 বুদ্ধিরাম কিমান হল দুই কেজি দুশ দুশ দশ দুশ দশ দুশ দশ লতিয়া বগরা চাই ল দুশ দশ দুশ পনেরো দুশ পনেরো দুশ বিশ দুশ পঁচিশ দুশ ত্রিশ দুশ পঁয়ত্রিশ দুশ চল্লিশ দুশ চল্লিশ দুশ চল্লিশ দুশ চল্লিশ এক কিলো তিনি পোয়া কিমান দুশ চল্লিশ দুশ চল্লিশ মনো কন বা যি পাকে উমা উমা না তিনি পোয়া এক কিলো নহয় কেজি দাম ক তিনিশ পাঁচশ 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 দশ বিশ বিশ পাঁচশ বিশ পাঁচশ বিশ পাঁচশ বিশ বা ননমালে শুনা শুনা এশ পঞ্চাশ এশ ষাঠি এশ সত্তৰ এশ পঁয়সত্তৰ আশী পঁচাশী নব্বৈ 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 চল্লিশটা খোজে কেলে হেল্ল' ফ্ৰেণ্ডছ, তোমালোকে দেখিলে আপোনাৰ মাছৰ ডাক আপোনাৰ দিচাংমুখৰ বজাৰৰ। তো কেনেকুৱা লাগিল নিশ্চয় কমেণ্টত জনাব এই ভিডিঅ'টো, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব মোৰ এনি ব্লগাৰ ইউটিউব চেনেলটো, আৰু যিমান পাৰে শ্বেয়াৰ কৰিব। অকল এইটো ভিডিঅ'ই নহয়, ভাল ভাল যিবোৰ ভিডিঅ' আছে আপোনালোকে চাব পাৰে, লগতে আপোনালোকে শ্বেয়াৰ কৰিব পাৰিব। ঠিক আছে, তো নেক্সট ভিডিঅ' লগ পাইছোঁ। চ' টিল দেন টেক কেয়াৰ এণ্ড বাই বাই, চি ইউ নেক্সট টাইম। চাওক কি ধুনীয়া পৰিৱেশ, চাওক ৰাতিপুৱাৰ পৰিৱেশ আপোনাৰ।